What do you mean by Bharaghar Malik Dangor Manunoi? Means in Kiase. Zar Dormoha Poisa, Bahoino income and a Gorsalabulo Nuzure, they all look at Bharaghar Bebo Haikore, as you look at Kunwa Likisene, the Mulako Bharaghar Maligua, Bharaghar Malikbur, prize or co. Kate, Tarmanimo Joko. Hele Murata sort to us. Mane Abunaluke, Amade Korkonok, free the Swastako Riboliki. Hey, Dora Kotaliki, Apuniko Sintaino Koribo, Apago Hoko Luke Moi. এই মালিক তো মানে বৰ কামুৰ দেই আরে পয়সা দি দিছো পয়সাতে মতলব রাখ সুবিধা পাই কি যে কামুৰডাল দি দিলে হে এই ডাঙৰ মানুহ গুৰু এই পহাল ৱাছালি পালে নীতি জ্ঞান কিয় যে দিগল শিক্ষাৰাল দি দিয়ে নহয় দেউতাৰ বাৰু নম্বৰটো দিলু এ জি হ'ব এতিয়া লোকেল গাৰ্জেন এটা কাক বিচাৰো এ কাৰবা নাম এটা দি দিম আমাৰ প্ৰিন্সিপালৰ নামটো দি দিম নেকি সে আগৰ ভাগৰটো মানে থাক খাই আছিল কাৰবাক নহয় কাৰবাক মিলাই লব পাইছিল ইয়াত সেইটো সুবিধা নাই নাই কি কৰা যায় এ জি হ'ব অলপ হুই লওঁ পিছত দেখা যাব কি হয় আমি নেগুটু তাকে হে কেওত আহিব বুলি ৰৈ আছো নহলে ঘৰলৈ গৈ পয়সা উলিয়াৰ বিৰত্ব কাহিনী কৈ উঠিয়ে নাহিব নহয় হেতু হয় ইফালে আপোনাৰ চাহ বিস্কুটৰো খৰচ আছে নহয় জানো আচ্ছা মোক এটা কথা কওকচোন কেওতে যদি বেছিকৈ টকা উলিয়াই ফুটি দিয়ে কেনেকৈ পলাব 2000 টকাহে উলিয়াব পাৰিব সেই কাৰণেতো কেওতক উলিয়াব দিছো হেতু অৱশ্যে হয় দেখ আপুনি ৰক মাহু দিও এই ৰব ৰব আসল কথাটো কোৱাই নাই নহয় ভাৰাতীয় পাৰ্টি এটা পঠাইছিলো বিৰাট জমনি পাৰ্টি জমনি পাৰ্টি কেনেকুৱা জমনি পাৰ্টি পুলিচ তো মোৰ ঘৰত আছেই হাততালি দিয়া বিধক তো মই ঘৰ ভাড়া নিদিওঁ নে কোনোবা ৰাজনৈতিক দল পালি নেতা নে কোনোবা দিনতে প্ৰিংক দি থকা এল পি স্কুলৰ মাষ্টৰ ৰাম শূন্যতা গদা ঘূৰাই আছে কিয় গলে দেখিব নহয় আপোনাৰ ঘৰলৈকে মই পঠাই দিছো অঁ বোলো কাকতিৰ চিন্তা এটা দূৰ হ'ব হে কিনো কুইজ মাষ্টাৰৰ নিচিনা কৰি আছে চিধা চিধি কওক না নকওঁ ইমানো ধৈৰ্য হৈছে কিয় ঘৰলৈ গলে দেখা পাবই দেখোন যদি মোৰ ঘৰত ভাড়া নললে গুচিওতো যাব পাৰে জমনি বুলি কৈছে না কোনোবা মাইকী মানুহ আছে আছে জমনিৰ সকলো সমল আছে আপোনাৰ ঘৰলৈকে গৈছে মোৰ ঘৰ যেনেকৈহে ভাড়া ঘৰ বিচাৰিছে ভাড়া ঘৰ বিচাৰি একেবাৰে আঁতৰ হৈ আছে আঁতৰতা দূৰ কৰিব লাগিব মই আহোঁ দিয়ক মানে বেছি জমনিও বেয়াটো কেতিয়াবা ডুবাইও দিব পাৰে হৰি আহোঁ দিয়ক কেও দেখোন এতিয়ালৈকে আহি নেপালেহি অ বেচাৰা চাগে লাইনতে থিয় হৈ আছে আহিব যাওঁ ভাতকেইটা বনাই কাম এটা আগবঢ়াই থৈ দিওঁ দাদা অ দাদা অ কোন দাদা অ কোন আহ সোমাই আহ অ দাদা আহিলে অ তুমি বহা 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 তুমি হা অ ৰা কি কাৰবাৰ এতিয়া মোৰ এনেকুৱা লাইন বুঝছ তোমাৰ ঠেলা হেঁচাত মানুহৰ ওপৰত থাকিব নোৱাৰিছে কিছুমানে পাৰিলে তুই এ টি এম টো দাঙি নিব খোজে এই নেনবু কিয়া কিছুমান এনাই মানুহ আছে 10-15খন এ টি এম লৈ আহে তাকে দাদা এই আমাৰ ঘৰৰ মালিকটো বৰ ছাৰ নেকি হে কি ছাৰ কাবাৰ কাৰণে ছাৰ কাবাৰ কাৰণে বাইদেউ কাবাৰ কাৰণে ভিন্দু কাবাৰ কাৰণে মই সেইটো কথা কোৱা নাই আচ্ছা তোমাৰ কথাটো মই বুজি পাইছো কাবাৰ কাৰণে নৰম আৰু কাবাৰ কাৰণে কাঢ়া মানে বাইদেউ নবৌ নিচিনা আচ্ছা তুমি কি আহিলা হয় কাম আপুনি মোৰ লোকেল গাৰ্জেন হৈ দিব লাগে লোকেল গাৰ্জেন কিহু লোকেল গাৰ্জেন হে মালিকে এতিয়া ধৰিছে কোনোবা এজন গুৱাহাটীত থকা মানুহক বোলে লোকেল গাৰ্জেন হিচাপে দিব লাগে মানে স্থানীয় অভিভাৱক আচ্ছা সেই বস্তুটো কি কৰে হে মানে দেউতা দূৰত থাকে নহয় মোৰ দায়িত্ব ল'ব লাগিব
মানে দেউতা পিছতেই আপুনি। দেউতাদের পিছতে মই? বাপরে বাপ, কি দায়িত্ব দিলে আমুক! এটা কচোন মই কি করবে লাগে? একো নাই, মোর কেতিয়াবা দুই টাকা কম হলে আপনি দিব লাগিব, মোর গা বেয়া হলে আপনি ডক্টরের ওচৰলৈ নিব লাগিব। না না না, হিগলা খান নহব দা, টকা পয়সাত মই নাই। দেউতার পিছতে আপনাক মানিছো। এৰি দিদা, এৰি দিদা। পয়সা পাতির কথা কি আছে? পয়সা বোলা বস্তুটো হৈছে হাতৰ মলি, আশীর্বাদটোহে আসল বস্তু। আপুনি মোক আপোনার আশীর্বাদৰ পৰা বঞ্চিত নকৰিব দাদা। তেৰি, বৰ সেন্টিমেন্টেল কথা কৈ দিলা। হব যা, তোমার কারণে মোৰ আশীর্বাদ সদায় থাকিব। এতিয়া মোৰ কোৱে ভাল লাগিব, মোৰ লোকেল গার্জেন কোন? পুলিশ দাদা। গর্বত মোৰ বুকু ফুলি উঠিছে। কোনোবাই পাৰিছে, কোনোবাই পাৰিছে পুলিশক লোকেল গার্জেন হিচাপে লবলৈ? মই মই বৰ সৌভাগ্যবান। মোৰো মনটো বিৰাট ভাল লাগি গৈছে। মই জীৱনত তোমাৰ সেই লোকেল গার্জেন হৈ পোৱা নাই। মোৰ মনটো বিৰাট ভাল লাগি গৈছে। ও দাদা, আপোনাৰ এতিয়া ফটো এখন লৈ লওঁ, ফৰ্মত দিব লাগিব নহয়। এখন কিয়া, তুমি দহখন তোলা। অলপ ৰ'ব দাদা, অলপ চকুটো অলপ মুঠ খাইছে। আৰু এখন দাদা, আৰু এখন পষ্টটো অলপ অলপ চেঞ্জ কৰক দাদা। বঢ়িয়া। এইখন কোনে আঁৰিলে? মই নাজানো, কৈ কোনোবা ভাৰতীয় সমাল নেকি? এওঁ দিছে চাগে, নহ'লে কাহ চাহজ আছে উদ্যত মাই পাৰ্মিশ্যন ইয়াত সোমাবলৈ? ডাক্তৰ ভ্ৰমৰ চন্দ্ৰ ডাক্তৰ। অৱশ্যে আগতে মোৰ ভাড়াঘৰত ডাক্তৰ নাছিল। গুড মৰ্ণিং, মই ডক্টৰ ভ্ৰম চন্দ্ৰ। অৰে, এতিয়া গুড মৰ্ণিং হৈ থকা নাই, গুড আফটাৰনুন। নহয় নহয় নহয়, মই আপোনাক প্ৰথম লগ পাইছোঁ যে, সেইকাৰণে গুড মৰ্ণিং হ'ব দিয়কচোন। হ'ব পাৰে, যুক্তি আছে, হ'ব পাৰে। আচ্ছা, মোক এটা কথা কওকচোন, আপুনি ভ্ৰমৰ চন্দ্ৰ নে ভ্ৰম চন্দ্ৰ? তাততো ভ্ৰমৰ চন্দ্ৰ লিখা আছে। প্ৰিণ্টিং মিষ্টেক, ইত্যাদি বানান ভুল, প্ৰিণ্ট মিষ্টেক। দেখ, বাদ দিয়ক, সি কি লিখা আছে কি লিখা নাই বাদ দিয়ক না, মই মানুহটোতো একেই আছো। ৰাইট, আপুনি নক'ব, মই সুধিম, আপুনি ক'ব। ইয়াত বিষ নে ইয়াত বিষ? প্ৰেছাৰ, চুগাৰ চাওঁ জীৱাটো। বঢ়িয়া বঢ়িয়া। আচ্ছা আচ্ছা, আপুনি ড্ৰিংকছ কৰে নে নকৰে? হ'ব দিয়ক, কৰিলেও কৰিলেও কোনো কথা নাই। আচ্ছা, যদি কিবা গুপ্ত ৰোগ আছে, সেই কথাবোৰ আমি ভিতৰত পাতিম। আপুনি ফলমি, ফিজ কেৱল 200 টকা দিলেও হ'ব। আহক আহক। অৰে, কি ফলমি, মোৰ কোনো বেমাৰ নাই, আই এম ছুপাৰমেন। এই কিবা বোলে নে, ছুপাৰ ফাইন। ভাল কথা, ইনজেকশ্যন এটা লৈ লওক আৰু ছুপাৰ ফাইন হৈ যাব। আচ্ছা, ইনজেকশ্যনৰ কাৰণে কোনো এক্সট্ৰা 100 টকা দিব লাগিব। চিত্ৰা! অৰে, কিহৰ ইনজেকশ্যন? আৰু এই চিত্ৰা কোন? মোৰ নাৰ্ছৰ নাম, আচল নাম তাইৰ চিত্ৰ লেখা, কিন্তু মৰমতে তাইক মই চিত্ৰা বুলি মাতো। আহক আহক, যদি ভাড়া নিদিয়াকৈ পলাই যায়। হেৰি, এজন ডক্টৰক আপুনি তেনেকৈ ভাবিছে? দেশৰ প্ৰথম শ্ৰেণীৰ নাগৰিক এজনক আপুনি তেনেকৈ ভাবিব পাৰেনে? নহয়, মানে কি আৰু, ফৰ্মেলিটি অলপ আছে, সেইখিনি পূৰণ কৰিব লাগিব। এটা কাম কৰিব, মোৰ ঘৰলৈকে আহিব, তাতে সেইবিলাক কৰি ল'ম। আহোঁ, ডাক্টৰ ভ্ৰম নে ভ্ৰমৰ কৰ্মবীৰ, কিবা এডাল নাম দে। চিত্ৰা, ইনজেকশ্যন নালাগে, পেচেণ্ট নহয়। আহক আহক, ৰাতি ৰাতি টোপনি নাহে, বেয়া বেয়া সপোন দেখে, মূৰৰ বিষ, পেটৰ বিষ, পেটৰ ভিতৰত কুৰকুৰ কাৰ কাৰ, কেৰ কেৰ কাৰ কাৰ, টেঙা টেঙা উগাৰ, সেইবিলাকৰ এটাই উপায়, ডক্টৰ ভ্ৰম চন্দ্ৰ, MS, DS, BS, CS, ইত্যাদি ইত্যাদি ইত্যাদি। আহক আহক আহক। দেখিছা, এতিয়াও চুইচ অফ। কলৈ গ'ল মানুহটো? এতিয়ালৈকেতো পাবহি লাগিছিল। আরে, পয়সা উলিয়াব পড়া নাই, কমসে কম ATM খন তো ঘুরাই দে। যিমানে নেগুর দীঘল হয় সিমানে ভাল ডাক্তার হয়। তেনে হলে হনুমান দেখুন ডাঙর ডাক্তার হব লাগছিল। ওহো, হয় মানে কি? আই চিত্রা, এনেকৈ মাতায় শুনিলো, নেগুর কিন্তু নেদেখিল।
ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনি চিপি মছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোট আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচী আৰটিআৰ আৰু চাইকেল পিয়ৰ আগৰবাতি দেখিছা এতিয়াও চুইচ অফ কলৈ গ'ল মানুহটো এতিয়ালৈকেতো পাবহি লাগিছিল আৰে পইচা উলিয়াব পৰা নাই কমচে কম ATMখনটো ঘূৰাই দে বৰ দিগদাৰ কৰে দেই এওঁটো মোক ATMখন দিয়াৰ কাৰণে খঙেই কৰিছে কি কৰা যায় কেওঁটো ঘৰলৈ গ'লেতো কেওঁটো নিয়ে একেবাৰে ভেকাহি মাৰি উঠিব বৰা ঐ বৰা বৰ্মণি এই ৰাতিখন ঐ বৰা অঁ সোমাই হওক সোমাই হওক ঐ বৰা তই ঘৰতে আছা অঁ মই ৰাতি বৰ বেছি ঘূৰি নুফুৰো ঘৰতে থাকো পিছে এই ৰাতিখন আপুনি ক'লে আহিলে যে হেই একেলাই আহা নাই ঐ মোৰ নিচিনা ধুনীয়া সৰু আপি তোক ব্ৰহ্মই একেলাই খেদাই দিব সেই কাম কৰা আপাটোৰ লগত আহিছং গেটতে ৰখি আছে হয়তো অকণমানি ছোৱালীজনী ব্ৰহ্মই আৰু অকলে আহিব দিবনে সংসাৰৰ একো আহ্বাও নোপোৱা ছোৱালীজনী পিছে কিয় আহিলে বা মাজনী তই মোক জকাইছা ন হ'ব দে কিয় আহিল মানে কেওঁতে মোৰ পেৰে ATMখন লৈ গৈছি ঐ পইচা ওলাবৰ কাৰণে কিন্তু এতিয়া লিগি আহি পোৱা নাই মোৰ মস্ত টেনচন হৈছে কেওঁতো ঘৰত গৈছি লওঁ কেওঁতো নিয়ে দৰ্জাখনেই খুলি নিদিলা তাকে ভাবিলং তোৰ ঘৰতে কেওঁতে আছে নেকি হেৰি বৰ্মণি অকল আপোনাৰে নহয় মোৰো পইচা উলিয়াবলৈ দিছিলো কিন্তু এতিয়ালৈকে কেওঁতৰ দেখা দেখিয়েই নাই ফোনৰ চুইচ অফ চুইচ অফ মস্ত ভয় লগা হৈছে ঐ গোটাই টাকা মিখা দুই নম্বৰী কৰি মাৰি দিয়ে যদি তেতিয়া কি হ'ব ঐ কি মোৰ পিছে বেছি পইচা নাই কিন্তু সেইকেইটা পইচা যাব লাগিলে মই নিগমে মৰিব লাগিব কি কৰা যায় এতিয়া মস্ত চিন্তা হৈছে ব্ৰহ্ময়ো চিন্তা কৰি আছে কিবা এটা হবা লাগিলে মোক দুই টুকুৰা কৰিব ঐ হেৰি বৰ্মণি কিবা কৰি আজি ৰাতিটো ধৈৰ্য ধৰকচোন কালিলৈ ৰাতিপুৱা কিবা এটা কৰিব লাগিব অহ হ'ব দে ৰাতিপুৱা লাগি কিবা কৰি ধৈৰ্য ধৰং হৈ মই যাং দে বৰাণীক এতিয়া মাত নেদং আৰু বৰাণীক কবি বহুত টেনচনত আছোঁ তো যাং মই এই কেওঁতে কিবা দুই নম্বৰী কৰিব পাৰে নেকি বাৰু কৰিবও পাৰে যি চৰিত্ৰৰ মানুহ দুহেজাৰ টকাহে কিন্তু এই দুহেজাৰ টকা যদি কিবা খেলি মেলি কৰে মই কিন্তু এৰি দিয়াত নাই ফলা বাহাৰে পিঠি কাপ কাপ কৰি পেলাম বাপেকে চিনি পোৱা নাই মোক এ থক থক কথা ক'বলৈ আহিছে কত ফটুৱা মানুহক ঘৰ ভাড়ালৈ দিলে এতিয়া মই যে ডাক্তৰজনক ভাড়ালৈ দিলোঁ সেইটোহে ফটুৱা হ'ল তাৰ ডাক্তৰীটো বাদেই দিয়া একো ভাল গুণেই নেদেখিলোঁ গুণ কেলে লাগে হে গুণ কেলে লাগে কিমান দীঘল নেঙুৰ দেখিলে নাই শুনক যিমানেই দীঘল নেঙুৰ সিমানেই ভাল ডাক্তৰ কি কথা কোৱা হে মইতো ডাক্তৰৰ নেগুৰ নেদেখিলোঁ আচ্ছা আৰু এটা কথা নহয় যিমানেই নেগুৰ দীঘল হয় সিমানে ভাল ডাক্তৰ হয় তেনেহ'লে হনুমান দেখোন ডাঙৰ ডাক্তৰ হ'ব লাগিছিল হয় মানে কি আই চিত্ৰা এনেকৈ মাতায়ে শুনিলো নেগুৰ কিন্তু নেদেখিলোঁ এই ৰ'ব সেইডাল নেগুৰ নে সুৰ ধৰিবই পৰা নাই নহয় চাওক নামৰ পাছফালে কিমানবিলাক উপাধি দেখিছে নাই মই সেইডাল নেগুৰৰ কথাহে কৈছো অকল শ্ৰীটোহে নাই ৰা চন্দ্ৰবিন্দুটোও নাই মানে কি কালি তাক সুধিব লাগিব ই নেগুৰবিলাক ক'ৰ পৰা গোটালে বিহাৰৰ পৰা গোটোৱা নাইতো হেৰি ভাড়াঘৰখনত ডাক্তৰে ঘৰ ভাড়ালৈ লৈছে সেইটো কম গৌৰৱৰ কথা নাই এইবোৰ চব মোৰে শৰাইৰ ফল কম আন্তৰিকতাৰে কৰিছিলোঁ নে হয় হয় এয়া তোমাৰ আন্তৰিকতাৰেই ফল ভালেই হ'ল দিয়া ডাক্তৰক বেমাৰ দেখুৱাব পাৰিম তাকো ফকটীয়া তই এটা কাম কৰিবা তোমাৰ কঁকালৰ বিষ মূৰৰ বিষ এইবিলাক দেখুৱাই ল'বা ৱা দেখুৱাব লাগিবতো অ' আচল কথাটো কোৱাই নাই নহয় কাইলৈ মাজনী আহিব আজি দুপৰীয়া ফোন কৰিছিলে দুইমান বজাত পাই যাবহি বোলে মোনো নাই হেৰি আপুনি এয়াৰপৰ্টৰ পৰা লৈ আহিবগৈচোন হেৰি যাবনে সুধিছোঁ নহয় মই কিবা এটা মই কেনেকৈ যাম অফিচ এৰি মই ঘূৰি ফুৰিব নোৱাৰোঁ নহয় এই হ'ব বাকীবোৰ মানুহ অফিচলৈ নেযায়েই তেওঁৰহে একেবাৰে অফিচলৈ যোৱা কোপটো বেছি হেৰি ৰ'বচোন কোনোবা নতুন মাইকী মানুহ ট্ৰান্সফাৰ হৈ আহিছে নেকি অফিচলৈ ক'ব নোৱাৰি নহয় তুমি মোক কেৰেক্টাৰলেছ বুলি ভাবিছা হৈৰা মই এতিয়া অফিচৰ বছ কি মানে কি আৰু মোটামুটি বছেই
কৰিব নালাগে। মই যদি সময়ত অফিচলৈ নাযাওঁ বাকীবোৰ কি আহিব হা? আৰু তাতে মাজনী গুৱাহাটীত জন্ম হোৱা ছোৱালী আহিব পাৰিব দিয়া? মুম্বাই হেন এখন ব্যস্ত চহৰত তাই থাকে, তুমি এনেই চিন্তা কৰি আছা? এই যিয়ে নহওক বুজিছা নাই, মোৰ তাই কিবা সৰু যেনে লাগি থাকে অ। তাইৰ হাইটটোৰ কাৰণে লাগে। কেলেনো সেইবোৰ কথা কৈ থাকে বাৰু? আহক আহক ভাত খাওঁ। অ' শুনকচোন, এই ডাক্তৰৰ ওচৰলৈ আপুনি অকলে কিন্তু বেমাৰ দেখাবলৈ নাযাব দেই, একো বিশ্বাস নাই এইবোৰৰ। আহক এতিয়া। কি দিন পৰিল, আগতে এইবোৰ কথা এওঁক মই কৈছিলোঁ, এতিয়া মোক কোৱা হ'ল। ইয়াকে কয় কালৰো কাল। কোনাই? বাপৰে বাপ, অলপ দেৰিক লাগি ঘুমাম বুলি ভাবিছিলো, কাউ ঘুমাবা নেদেই, সদায় ৰাতিপুৱা ৰাতিপুৱা নহয় কোনোবা এটা শনি ওলবই। কথাটো কি, ৰাতিপুৱা এতিয়ালৈকে কেওঁটোৰ দেখা দেখি নাই? সঁচাকৈয়ে পইচা মাৰিলে নেকি? কাকতিয়ে ঠিকেই কৈছিল, এই কেওঁটক বিশ্বাস কৰিব নালাগিছিল। কেওঁটো কত গেলৈ গোচাই ৰাতি? মোৰ টোপনি অহা নাই। মোৰো গোটেই ৰাতি টোপনি অহা নাই। কি কথা কয় হে, কালি আপোনাৰ যে ফটো তুলি নিছিলো, লগৰ ছোৱালী কেইজনীক দেখুৱালো নহয়, সিহঁতেতো আপোনাৰ ভাইটিয়ে পাতিব খুজিছিল। মোৰ এই মূৰটো দেখি কোনোবাই মোক ভাইটি বুলি ক'ব? আৰে সেইটো ষ্টাইল বুলিয়ে ভাবিছে। হয় নেকি? তাৰ মানে মোক দেখি বয়স অহা নালাগে? নালাগেতো। ঐ এতিয়া মুখ ধুৱক, চাহ খাব লাগে, মই চাহ বাকোগৈ। বাক বাক চেনি চাবা তাতে আছে যা। মা কচম, মই সঁচাই সৰু চলি আছো না, মোৰ নিজৰ বিশ্বাস হোৱা নাই। শুনক, মই আপোনাৰ এইবাৰ বেলেগ বেলেগ পজত দুখনমান ফটো তুলি দিম। হিন্দী চিনেমা ইংলিছ চিনেমাত আপুনি চান্স নাপালেও অসমীয়া চিনেমা চিৰিয়েলতো আপুনি পাবই। ঐ ভাইটি, অলপ বেছি কলি নেকি তই? এই মই ইমান ঠগা নহয়তো। আরে লোকে ধুনিয়া দেখেতো, মই কি মিছা কম নেকি? আপুনি আসলতে আপোনাৰ নিজৰ ধুনিয়াটো দেখা নাই। ও দাদা, এই 100,000 টকা হব নেকি? এ মানে ঘৰৰ পৰা পইচা পঠাবলৈ পৰা নাই, টকাবোৰ চেঞ্জ কৰিব পৰা নাই যে, মই টকা আহিলে আপোনাক দি দিম, মোৰ লোকেল গাৰ্জেন হয়তো। 100 টকাটো হব যা, হব যা, আগতে চাহখিনি খাই লওঁ যা। ওকে থেংক ইউ। মা কচম, চুলি কেইডাল যদি থাকলে কৈ ফালি ফেললো এঘণ্টা। কোনে ক'ব মোক মেৰিট বুলি? বাকী চব ঠিকে আছিল, চুলি কেইডালে কমাৰি ফেললাক। কথাটো কি, ৰাতিপুৱা এতিয়ালৈকে কেওঁটোৰ দেখা দেখি নাই? সঁচাকৈয়ে পইচা মাৰিলে নেকি? কাকতিয়ে ঠিকেই কৈছিল, এই কেওঁটক বিশ্বাস কৰিব নালাগিছিল। হৈ বৰা, কেওঁটো ক'ত গেলৈ গোচাই ৰাতি? মোৰ টোপনি অহা নাই। মোৰো গোটেই ৰাতি টোপনি অহা নাই, সপোনত কেওঁটকে দেখি থাকোঁ। এতিয়া গ'ল বা ক'লৈ? বুজি পাইছা না, বহুত ATM কাঠি নিছিলাতো, গোটেইখিনি পইচা লৈ সি পলাল, মই খাটাং। হ'বও পাৰে, পইচা বুলি ক'লে ভাল ভাল মানুহৰো চৰিত্ৰ স্খলন হয়, কেওঁটৰ যে নহ'ব তাৰ কি মানে আছে? তাতে কেওঁট হয় কেওঁট। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি ভাড়াঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ
অতিরিক্ত মাখনেৰে ভৰপূৰ গুড নাইট এডভান্স এক্টিভ প্লাস আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া অটল অটো হকিন্স প্ৰেছাৰ কুকাৰ মনোগেটছ লিভাৰ কেপচুল এণ্ড টনিক চিপি মাছালা নেৰোলেক সুৰক্ষা ৱাইল্ডষ্টোন কোড আইডিয়া 4G মাই এয়াৰটেল এপ হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ টিভিএছ আপাচি আৰ টি আৰ আৰু চাইকেল পিয়'ৰ আগৰবট্টি।